কংগ্ৰেছৰ বংশবাদক বিগত কেইবা দশকৰ পৰা বিজেপিয়ে ৰাজনৈতিক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি আহিছে। গান্ধী পৰিয়ালৰ বংশবাদৰ কথা কৈ প্ৰতিটো নিৰ্বাচনতে জনতাৰ মাজত ভোট ভিক্ষা কৰি আহিছে বিজেপিয়ে। কিন্তু এতিয়া প্ৰমাণ হৈছে বিজেপিটো সমানে আছে বংশবাদ। বিজেপিটো সাংসদৰ পুত্ৰ সাংসদ হয়, বিজেপিটো মন্ত্ৰীৰ পুত্ৰ মন্ত্ৰী হয়। এইবাৰৰ বিজেপি নেতৃত্বাধীন এন ডি এ চৰকাৰখনেই হৈ পৰিছে বংশবাদৰ উৎকৃষ্ট নিদৰ্শন। মোদী 3.0 মন্ত্ৰী পৰিষদত বংশানুক্ৰমিক ৰাজনীতিৰ এটাৰ পাছত এটা উদাহৰণ। মোদী 3.0ত তথ্য আৰু ডনাৰ মন্ত্ৰী বিজেপি নেতা জ্যোতিৰাদিত্য সিন্ধিয়া, জ্যোতিৰাদিত্য প্ৰয়াত কংগ্ৰেছ নেতা মাধৱৰাও সিন্ধিয়াৰ পুত্ৰ। মোদী চৰকাৰত জ্যেষ্ঠ বিজেপি নেতা পীয়ুষ গোৱেলক প্ৰদান কৰা হৈছে গুৰুত্বপূৰ্ণ দপ্তৰ। মোদী 3.0ত বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী পীয়ুষ গোৱেল, পীয়ুষ গোৱেলৰ পিতৃ বেদপ্ৰকাশ গোৱেল বাজপেয়ী চৰকাৰৰ জল পৰিবহণ মন্ত্ৰী। ওড়িশাৰ লগতে দিল্লীৰ ৰাজনীতিতো বিশেষ ভূমিকা পালন কৰি আহিছে ধৰ্মেন্দ্ৰ প্ৰধানে। এইবাৰৰ এন ডি এ চৰকাৰত ধৰ্মেন্দ্ৰ প্ৰধানলৈ শিক্ষা দপ্তৰ। ধৰ্মেন্দ্ৰ প্ৰধান জ্যেষ্ঠ বিজেপি নেতা দেৱেন্দ্ৰ প্ৰধানৰ পুত্ৰ। দ্বিতীয় বাজপেয়ী চৰকাৰত স্থল যাতায়াত আৰু কৃষিমন্ত্ৰীৰ দায়িত্বত দেৱেন্দ্ৰ প্ৰধান। মনমোহন সিং চৰকাৰত 2008 চনত ৰাজ্যিক মন্ত্ৰী আছিল জিতিন প্ৰসাদ। 2021 চনত বিজেপিত যোগ দিয়াৰ পিছত এইবাৰ মোদী 3.0ত বাণিজ্য দপ্তৰ ৰাজ্যিক মন্ত্ৰী জিতিন প্ৰসাদ। উল্লেখ্য যে জিতিন প্ৰসাদ ৰাজীৱ গান্ধীৰ ঘনিষ্ঠ কংগ্ৰেছ নেতা জিতেন্দ্ৰ প্ৰসাদৰ পুত্ৰ। ইয়াৰ লগতে মোদী মন্ত্ৰী পৰিষদত অন্তৰ্ভুক্ত এন ডি এৰ সহযোগী দলসমূহৰ মন্ত্ৰীসকলৰো আছে বংশানুক্ৰমিক ৰাজনীতিৰ উজ্জ্বল নিদৰ্শন। মোদী মন্ত্ৰী পৰিষদত গধুৰ উদ্যোগ আৰু তীখা মন্ত্ৰী এইচ ডি কুমাৰস্বামী। কেইবা দশকৰ পৰা বংশবাদী ৰাজনীতিৰ ধ্বজা বহন কৰি অহা কুমাৰস্বামী প্ৰাক্তন প্ৰধানমন্ত্ৰী এইচ ডি দেৱেগৌড়াৰ পুত্ৰ। মোদী 3.0ত স্থান ৰামবিলাস পাছোৱানৰ পুত্ৰ চিৰাগ পাছোৱান। বিহাৰৰ অগ্ৰণী দলিত নেতা চিৰাগে পিতৃ বিয়োগৰ পাছত নেতৃত্ব লৈ আছে এল জে পি ৰামবিলাস গোটৰ। মোদী মন্ত্ৰী পৰিষদত স্থান প্ৰাক্তন মন্ত্ৰী অজিত সিঙৰ পুত্ৰ জয়ন্ত চৌধুৰীৰো। উত্তৰ প্ৰদেশৰ কৃষক নেতা জয়ন্ত চৌধুৰীয়ে বৰ্তমান নেতৃত্ব লৈ আছে আৰ এল ডি দলৰ। অন্ধ্ৰপ্ৰদেশত বংশবাদী ৰাজনীতি কৰি অহা টি ডি পি নেতা ৰামমোহন নাইডু মোদী চৰকাৰৰ বিমান পৰিবহণ মন্ত্ৰী। ৰামমোহন নাইডুৰ পিতৃ য়েৰেন নাইডু দেৱেগৌড়া আৰু গুজৰাটৰ ইউনাইটেড ফ্ৰণ্ট চৰকাৰৰ মন্ত্ৰী আছিল। এনেদৰে এতিয়া কেৱল কংগ্ৰেছতে নহয় প্ৰতিটো ৰাজনৈতিক দলতে বংশবাদৰ প্ৰয়োভৰ। স্পষ্টকৈ এইবুলি ক'ব পাৰি দেশৰ ৰাজনীতিত বংশবাদক লৈ পৰস্পৰক আক্ৰমণ কৰাৰ অধিকাৰ নাই ৰাজনৈতিক দলসমূহৰ। নেশ্যনেল ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।